নমস্কাৰ, ক্লাছ টেন ছায়েন্সৰ এটা কুৱেশ্যন আছিলে, হিমগ্ল'বিনে কেনেকৈ কাম কৰে, 2 মাৰ্কছৰ কুৱেশ্যন হয়। চ' মই কুৱেশ্যনটো তোমাৰ হিমগ্ল'বিন কি হয়, হিমগ্ল'বিনৰ প্ৰকাৰ কেনেকুৱা আৰু কেনেকৈ কাম কৰে, গোটেই 3টা পাৰ্ট দি দিছোঁ। তোমালোকৰ যিটো এক্সামত আহে সেইটো হিচাপে তোমালোকে এনচাৰটো লিখি ল'বা। চ' হিমগ্ল'বিন কি, কাম কেনেকৈ কৰে আৰু প্ৰকাৰ, ক্লাছ টেন ছায়েন্স। চ' প্ৰথম কথাটো হ'ল, হিমগ্ল'বিনটো থাকে ক'ত? আমাৰ দেহত থকা লোহিত ৰক্তকণিকাত হিমগ্ল'বিন থাকে। হিমগ্ল'বিন আমাৰ লোহিত ৰক্তকণিকাত হিমগ্ল'বিন থাকে। হিমগ্ল'বিনটো হৈছে এবিধ আৱৰণযুক্ত প্ৰটিন হয়, যাৰ বাবে তেজৰ ৰং ৰঙা হয়, আৰু হিমগ্ল'বিন থকাৰ কাৰণেই তেজৰ ৰংটো ৰঙা হয়। হিমগ্ল'বিন আমি উশাহত গ্ৰহণ কৰা অক্সিজেন হাওঁফাওঁ পৰা শৰীৰৰ প্ৰতিটো অংগলৈ কঢ়িয়াই লৈ যায়। হিমগ্ল'বিনৰ কামটো, প্ৰধান কামটো সেইটোৱেই যে উশাহত যিটো আমি অক্সিজেনটো গ্ৰহণ কৰোঁ, সেইটো হাওঁফাওঁ পৰা আমি উশাহ লোৱাৰ পৰা শৰীৰৰটো বহুত সকলো অংগলৈ অক্সিজেন নিব লাগিব। কোনে নিয়ে? হিমগ্ল'বিনে কেৰিয়াৰ হিচাপে কাম কৰি অক্সিজেনটো লৈ যায় আৰু শৰীৰৰ বিভিন্ন অংশৰ পৰা, বেলেগ বেলেগ অংশৰ পৰা সেই অক্সিজেনটো লৈ যাব হিমগ্ল'বিনে, আৰু কাৰ্বন ডাইঅক্সাইডখিনি হাওঁফাওঁলৈ কঢ়িয়াই আনে, যাক আমি নিশাহত উলিয়াই দিওঁ। আমি উশাহত অক্সিজেন লওঁ, অক্সিজেনটো নাকৰ পৰা সোমাই হাওঁফাওঁ যোৱাৰ পিছত দেহৰ বিভিন্ন অংগলৈ হিমগ্ল'বিনে লৈ যাব আৰু বিভিন্ন অংগৰ পৰা কাৰ্বন ডাইঅক্সাইডটো কঢ়িয়াই আনি আমাৰ দেহৰ পৰা নিশাহত উলিয়াই দিয়ে হিমগ্ল'বিনে। গতিকে সেইটো হৈছে হিমগ্ল'বিনৰ কামটো। সৰহসংখ্যক লোহিত ৰক্তকণিকা আমাৰ শৰীৰৰ ডাঙৰ ডাঙৰ হাড়বিলাকৰ মজ্জাৰ পৰা উৎপন্ন হয়। এই লোহিত ৰক্তকণিকাত যে হিমগ্ল'বিন থাকে, চ' সেই লোহিত ৰক্তকণিকাখিনি উৎপন্ন হয়, আমাৰ দেহৰ হাড়ৰ কিছুমান মজ্জা থাকে ভিতৰ অংশ, সেই মজ্জাৰ পৰা এই লোহিত ৰক্তকণিকা উৎপন্ন হয়। হিমগ্ল'বিন আৰু লোহিত ৰক্তকণিকাৰ উৎপত্তিৰ বাবে শৰীৰক আইৰণৰ উপৰিও ভিটামিন B12, ফলেট আৰু বিভিন্ন পোষক তত্ব দৰকাৰ হয়, যিবিলাক আমি খাদ্যবস্তুৰ পৰা লাভ কৰোঁ। গতিকে এইটো হৈছে হিমগ্ল'বিনৰ বিষয়ে যিটো মেইন পইণ্ট। আৰু মেইন পইণ্টটো মই অলৰেডি ক'লোঁ যে কাম কি কৰে, অক্সিজেনটো কঢ়িয়াই নিয়ে, কাৰ্বন ডাইঅক্সাইড উলিয়াই দিয়ে। লগত তোমাৰ 2 মাৰ্কছৰ কাৰণে আহিলে অলপমান ক'ত থাকে হিমগ্ল'বিনটো, কেনেকৈ হয়, এইখিনি লিখিবা। এতিয়া হিমগ্ল'বিনৰ প্ৰকাৰ কি কি? হিমগ্ল'বিন প্ৰটিন অংশ দুডাল এমিনো এচিডৰ শিকলিৰে গঠিত আলফা আৰু বিটা। হিমগ্ল'বিনৰ দুটা প্ৰকাৰ আছে, প্ৰটিন বুলি কৈছোঁ আমি, আৱৰণযুক্ত প্ৰটিন, এমিনো এচিডেৰে গঠিত শিকলি হয়, তাত গঠিত দুটা আলফা আৰু বিটা হয়। এই শিকলি দুডালৰ নিৰ্দিষ্ট সংখ্যক এমিনো এচিড নিৰ্দিষ্ট ক্ৰমত সজ্জিত হৈ থাকে। চ' এমিনো এচিডখিনি এটা এটা পাৰ্টিকুলাৰ ৱেইট, এই বস্তুখিনি সজাই থোৱা থাকে হিমগ্ল'বিনৰ যিটো তোমাৰ আলফা বিটাৰ এমিনো এচিডৰ শিকলিডাল। গতিকে এইটো হৈছে হিমগ্ল'বিনৰ প্ৰকাৰটো। আৰু হিমগ্ল'বিনৰ মানে পাৰ্টখিনি কেনেকুৱা থাকে, আৰু হিমগ্ল'বিন প্ৰকাৰ জিনৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। হিমগ্ল'বিনৰ যে প্ৰকাৰটো কেনেকুৱা, কি প্ৰকাৰৰ হিমগ্ল'বিন আহিব, সেইবোৰ জিনৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। আৰু পিতৃপুৰুষৰ পৰা সন্তানলৈ আহে, মানে পিতৃপুৰুষৰ পেৰেণ্টছৰ পৰা নেক্সট জেনেৰেশ্যনলৈ হিমগ্ল'বিনটো থ্ৰু জিন যায়। প্ৰায়বোৰ লোকৰ হিমগ্ল'বিন এ প্ৰকাৰৰ, মেক্সিমাম লোকৰ হিমগ্ল'বিন এ প্ৰকাৰৰ, সেয়েহে প্ৰাপ্তবয়স্ক বা স্বাভাৱিক হিমগ্ল'বিন বুলি কোৱা হয়। সেয়েহে ইয়াক আমি এ হিমগ্ল'বিন বুলি কোৱা হয়। এ প্ৰকাৰৰ হিমগ্ল'বিন থাকিলে ৰক্তকণিকাবোৰ মিহি, ঘূৰণীয়া আৰু দুইফালে অৱতল আকৃতিৰ হয়। এই হিমগ্ল'বিনৰ প্ৰকাৰটো থাকিলে এই নমনীয় আকৃতিৰ ৰক্তকণিকাৰ মাজেদি সহজে অক্সিজেন প্ৰৱাহত সহায় কৰে। ই প্ৰকাৰৰ হিমগ্ল'বিন সৰু, ভংগুৰ আৰু অক্সিজেন বহন ক্ষমতা কম। হিমগ্ল'বিন দুটা থাকে, এটা এ প্ৰকাৰ, সৰহসংখ্যক মানুহৰ মাজত এ প্ৰকাৰৰে থাকে, গতিকে সি কেনেকৈ হেৰি কৰে আমি দিছোঁৱেই। আৰু ই প্ৰকাৰৰ হিমগ্ল'বিন থাকে, সৰু থাকে আৰু অক্সিজেনৰ ক্ষমতা কম থাকে। আৰু হিমগ্ল'বিন দেহত নাথাকিলে মানুহৰ এনিমিয়া, ৰক্তহীনতা, এনেকুৱা কিছুমান ৰোগ হয়। গতিকে এইখিনি হিমগ্ল'বিনৰ কথা। চ' তোমাৰ কুৱেশ্যনটো অতি কাম কি আছিলে, গতিকে কামৰ কাৰণে এই পৰ্চনটো লিখিবা। আৰু যদি 2 মাৰ্কছৰ কাৰণে থাকিলে, যদি ইয়াতকৈ বেছি মাৰ্কছৰ কাৰণে আহে, হিমগ্ল'বিনৰ কাম কেনেকৈ কৰে আৰু প্ৰকাৰ কি, কাম কেনেকৈ কৰে এই পৰ্চনটো আমি দিছোঁ, কেনেকৈ কামটো কৰে আৰু প্ৰকাৰটো ইয়াত তলত দি দিছোঁ। গতিকে আজি ভিডিঅ'টো ইমানখিনি, কিবা থাকিলে জনাব। থেংক ইউ।